এ ব্ৰহ্মপুত্ৰ সময় সমিতিৰ উদ্যোগত টিম টুৱেণ্টিৰ সহযোগত ব্ৰহ্মপুত্ৰ সমবায় সমিতিৰ সভাপতি নৃত্য কৰি সবল নেতৃত্বত আমি বাঘে ধৰা এই লবাগ চাপৰিলৈ পিণ্টু বৰাই বিলতীয়া গাঁৱলৈ যদি আমি গৈছিলো আৰু হৰেম টেগুৱে আমাক কৈছিলে যে আমাৰ দাদা বিলতীয়া আমাক ৰিলিফ দিলে আমাৰ গাঁওখনত দুৰ্গম অৱস্থাত আছে আমাক ইয়ালৈ আপাক আহিব তাৰ আমি সভাপতি সম্প্ৰদায় একেলগে আছে আমাৰ সমূহ ব্ৰহ্মপুত্ৰ সময়ৰ সঞ্চালক মণ্ডলী লগৰলৈ আজি আমাৰ গোটেই পোন্ধৰ জন মেম্বাৰ লগলৈ আজি গাঁওখনলৈ আহিলো আৰু আমাক গোটেই পৰিৱেশটো দেখিছে যে ইমান তাত দুখ লগা অৱস্থা ইয়াত আমি সমবায় সমিতিৰ ফালৰ পৰা এটা শুদ্ধতম প্ৰয়াস কৰিছোঁ মানুহে মানুহৰ বাবে ভূপেন্দ্ৰ যিটো কালজয়ী গীত সেই গীতটোৰ আধাৰত আমি এই মানুহখিনিক এবাৰ সকাহ দিবৰ কাৰণে মা দেখাৰ মতে কাৰণে ইয়ালৈ আহিছোঁ ইয়াত আমাৰ কোনো স্বাৰ্থ নাই আমাৰ কোনো উদ্দেশ্য নাই উদ্দেশ্য এটাই মানুহখিনিক বিপদৰ পৰা মা দেখাৰ মতা আৰু এটা আদৰ্শ হওক সকলোৰে সকলোৱালৈ আহক আৰু এইখিনি খুব দুখ লাগিছে আৰু এইখিনি আমাৰ যথেষ্ট সহযোগিতা আমাক আগবাঢ়িছে আব্দুল ছাত্টাৰ মোৰ ভাইটি শ্বৰিফ আহমেদ ইদিছ দা আমাৰ বেকাৰী আছে ডেৰগাঁৱৰ টফিজুল আমাৰ পবিত্ৰ বৰা আমাৰ সঞ্জু মুজিবুৰ আমাৰ ৰিজুল গোটেইখিনি আমাক সহযোগ কৰিছে আমাৰ ডেৰগাঁৱৰ দেৱেশ্বৰ বৰা দা অমৃত বৰা এই গোটেইখিনি আমাৰ উৎপল বৰা ভাইটি মামাৰ বন্ধু প্ৰণৱ পূজাৰী ছাৰ বাপুজী হাইস্কুলৰ সমৰ হাজৰিকা আমাৰ লথা গাঁৱৰ বন্ধু আৰু তফিজুল আলী যথেষ্ট আমাৰ সমবায়খন আটাইকজন মেম্বাৰ ধৰি লওক নাজিম উদ্দিন দা আৰব আলী ইদিশ দা আমাৰ গোপাল দাস চেলিম আলী তো আমাৰ চাবিৰ আহমেদ যদু পেগু বাংলা টেঙু গিদিশ আলী আক্টাৰ আলী দীঘলা পেগু আমি গোটেইখিনি ইয়ালৈ আহিছো আমাৰ লক্ষ্যৰ উদ্দেশ্য এটা যে সকলো আমাৰ বৰ্ড অফ বিচালৈ অহাৰ উদ্দেশ্য যে সময় সমিতিখন আমি ইয়ালৈ উঠি আহিছো আমাৰ উদ্দেশ্য যে মানুহখিনিক মাতা খেৰা মাতো মানুহৰ মানুহৰ বাবে বুলি এনে গীত গাই থাকিলে নহ'ব সেইখিনি বাস্তৱ ৰূপায়িত কৰি মানুহখিনিক সকাহ এটা দিব লাগিব আজি আমাৰ বাৰশ পঞ্চাশ ঘৰ হল আকৌ অহা শুক্ৰবাৰে আজি যদি আমি ঘাটত উঠিছো তাৰ সিপাৰে ঊলগৰ মাজত আছে আমাৰ আব্দুল ছাত্ৰাৰ আৰু শ্বৰীফে দায়িত্ব লৈছে সেই সত্ৰৰ ঘৰ আমি অহা সভাপতি মানৰ নেতৃত্বত আমি অহা টিম টুৱেণ্টিয়ে অহা শুকুৰবাৰ দুটা বজাতে দিবলৈ যাম আৰু ইয়াতে যদি কিবা কমি যায় খাদ্য সামগ্ৰী আমি কথা দিছো যে সতৰ তাৰিখে আমি নৈঘাতে দুই পাঁচঘৰ কমি গ'লে আমাৰ সমবায় সমিতিৰ নেতৃত্বত আমাৰ টিম টুৱেণ্টিয়ে ছাত্ৰ আৰু অভিমা ছাত্ৰী আমি এইটো সম্পূৰ্ণ কৰি দিম আমাৰ মানে এজেগাৰ মানুহ নাই ত্ৰিছখনমান গাঁৱৰ মানুহ জড়িত হৈ পেলাই আমি টিম টুৱেণ্টি মানুহে মানুহে এই ভূমি এটা কনেপ্টটো আমি লৈছো যে আমি এইটো মানে এইটো মাজুলী চাই মোৰ কথা আমি মানে উদ্দেশ্য লক্ষ্যবিহীন এটা গতিভ আগবাঢ়িছে জলকে মন যায় তললৈকে যাম জলে ৰাইজৰ তললৈকে আমি সমবায় সমিতি যাম আমাৰ টিম টুৱেণ্টি যাব সকলোৱে সহযোগ বিচাৰিম সকলো আগবাঢ়ি আহক মানুহে কাম কৰো স্থানীয় ৰাইজে কৈছে আমাৰ গোপাল বুঢ়া আমাৰ ইয়াত ওখ ভেটি নাই ইয়াৰ পৰা ঘূৰিয়া গাঁৱত পঢ়াবগে লাগে ইলেক্ট্ৰিচিটিৰ কোনো ব্যৱস্থা নাই আজি চলাৰ চিষ্টেম আছে বানপানী বিকল হৈ আছে ইয়াত ৰাস্তা নাই এটা মানে কৃষি বান আহিছিলে কৃষি বানটো ওঠৰ ফুট বহল অহা ছ ফুট বহল কৰিলে ইয়াত স্থানীয় ৰাইজে আপত্তি ইয়াত এখন স্কুলৰ ব্যৱস্থা কৰি অকংকন ইয়াৰ পৰা এই দুৰ্গম নৈ পাৰ হৈ তাত পঢ়াবগে লাগে টুলুঙা নাও লৈ যাব লাগে জীৱন সংকট একদম পুৰা জীৱন মানে বিপদ সংকট এটা জীৱন লৈ পেলাই ইয়াত ৰাতি যদি ডক্তৰ এজন যাবৰ কাৰণে যদি অসুখীয়া হয় এভাগ নাও নাই স্থায়ীখন নাও নাই এই ঘাটোৱে দুখন নাও আছে এইখন ভাড়াত চলাব লাগে ওখ ভেটি এটা নাই খোৱা পানীৰ ব্যৱস্থা নাই টিউবৱেল এটা নাই ইয়াত লেট্ৰিন দিয়া নাই চৰকাৰে কিমান দুৰ্দশা কষ্ট আজি চৌবিশ শতিকাত এখন চৰকাৰে জনপ্ৰিয় এখন চৰকাৰে মানুহক কেনেকে ৰাখে নেকি এইটো লাখ টকীয়া প্ৰশ্ন ইয়ালে মন্ত্ৰী এটা আহিব লাগে সুধিলো যে ইলেকশ্যনৰ সময়ত মন্ত্ৰী বিধায়ক ইয়ালৈ আহে আৰু বাকী পাঁচ বছৰ এই মানে কি খাব আজি বাৰিষা ওলাই গল সিহঁত এখন ব্লিচিং পাউটাৰ ব্যৱস্থা নাই এই মানুহখিনিক ওখ ভেটি এটা নিৰ্মাণৰ কোনো পৰিকল্পনা চৰকাৰৰ হাতত নাই এটা টিউবৱেল দিয়াৰ কোনো পৰিকল্পনা নাই ইয়াত এখন নাও চাইকে দিয়াৰ কোনো পৰিকল্পনা নাই এতিয়া আমাৰ আজি ববি দাস ডাঙৰীয়ানী আহিছে তেখেতে তেখেতৰ জুবি নাও দিয়াৰ ব্যৱস্থা কৰিছে এইটো জিবিৰ নাওবোৰ কলৈ গল এইটো জীৱিৰ নামবোৰ কলৈ গল এইটো ৰাইজৰ প্ৰশ্ন মানে এইবোৰ আমাৰ প্ৰশ্ন নহয় আমাৰ কথাবোৰ কৈছে আমি গোটেইখিনি আহিছো ইয়ালৈ আজি এই মানুহখিনি কেনেকে আছে এই মানুহখিনি ৰাতি কি খাইছে কেনেকে আছে আন্ধাৰ আজি চৌবিশ কতিকাৰ আন্ধাৰ মানুহ থাকে লাইটৰ ব্যৱস্থা নাই চলাৰ চিষ্টেম বিকল ওখ ভেটি নাই নাও নাই তিৰমল নাই থানা এখন ওচৰ নাই স্কুল নাই যে তেনেকুৱা লওবাক চাপৰি এই বাঘে ধৰা আজি দুবিঘা দানি চাপৰি বহুত মানুহ ইয়াত আছে এই গাঁওখনৰ মানুহে নিৰাপদে যদি এইটো সহায় দিয়ে দুখ দুখ লাগিব এই ভেটিটো সহায় দিয়ে যাবলৈ ঘৰ নাই যাবলৈ মাতি নাই এগৰাকী শিক্ষয়িত্ৰী নাও লৈ ইয়াৰ পৰা পঢ়া যোৱা কৰে ইয়ালে না দল খোৱাৰ পৰা দলফাকে নাও লৈ যায় নিজৰ নাও ভাড়া কৰি যায় ইয়াৰ পৰা লৈ দলফাক পঢ়াবকে লাগে এই মানুহক জি আছে আৰু আমাৰ উদ্দেশ্য আপোনালোকৰ চেনেলৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী মহোদয় অসমৰ মন্ত্ৰী বিভাগীয় বিধায়ক মহোদয় এই বস্তু দৃষ্টিগোচৰ কৰিছো আপোনালোক ইয়ালৰ পৰা আহক এই গাঁওখনৰ দুৰ্দশাৰ বুজ লওক এই গাঁওখনৰ মানুহৰ মাতোষাৰ মাতক আৰু যিমান বিলাক সংগঠন আছে সকলো ৰাইজৰ কামেই কৰি আছে বাৰিকাত সকলোকে আমি ইয়ালে পা আহক এই মানুহে দুৰ্দশাৰ ছবিখনৰ বুজাকে লওক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ'